ধান কিনাকেই চৰকাৰ কলে বড় ঘোষণা ত দশ বন্ধু ত' ইয়াৰ পূৰ্বৰ আপোনালোকৰ চৰকাৰ আপোনাৰ ধান কিনা আপোনাৰ বড়ো ঘোষণা কৰিসাৰি যোন আপোনাৰ ওড়িশাৰে আপোনাৰ পৰিৱৰ্তন হ'ব আপোনাৰ যি প্ৰত্যা দেখিলে তাৰ অক্ষৰ অক্ষৰ আপোনাৰ পালন কৰোঁ যোনত্ৰিছশ টকা আপোনাৰ কৈছিলে আচি চৰকাৰ আপোনাৰ হেৰাপৰা আপোনাৰ সেই একত্ৰিছশ টকা আপোনাৰ মুখ্যমন্ত্ৰী মহান মাঝি আপোন বজেটে আপোনাৰ একত্ৰিছশ টকা ধান কুইণ্টা আপোনাৰ ঘোষণা কলে তাৰিপ্ৰেক্ষীৰে যিহেতু আগামী দিনত আপোনাৰ ধান অমল হ'ব তে তাহ কিপৰি আপোনাৰ সুচাৰুপ হৈ পাৰিব তাহতা চৰকাৰ গাইডলাইন বা আপোনাৰ ৰূপৰেখা আনি আপোনাৰ মানে পুংখানুপুগ আপোনাৰ যি অপ অঁ আৰু আপোনাৰ চোচাইটি অঁ সেই কিপৰি এবাৰ চাছী মানে ঠিক ঠাকে আপোনাৰ ধান দেকি তাৰ গোটেই প্ৰব্লেম হ'ব নাই তাৰ একাউণ্টটো ঠিক টকা দিব সেই বাবদেৰে পুখানুপুগ আপোনাৰ সমীক্ষা কৰি আচন্তু এইবাদত এক আৰ্টিকেল প্ৰকাশ পাইছে আপোনালোক পুংখানুপ আপোনাক পঢ়ি শুনাই দে কিন্তু আপোনাৰ নৱেম্বৰ মাছৰ আৰম্ভ হ'ব চাছ কঠোৰ ধান কিনা চহেলাৰো ধান কি আৰ কৰবে ৰাজ্যৰকাৰান কি আৰ মুখ্যমন্ত্ৰী কুইণ্টা পিছা এম এছ বিঠশ টকা অধিক প্ৰদান কৰি ধান কিনা আৰম্ভ কৰোঁ যে কৈছিলোঁ আপোনাৰ চহেলাৰো আপোনাৰ যি পশ্চিমবোৰ চহিলাৰু আপোনাৰ যিহেতু সপোন আগৰে আপোনালোকৰ অমল হ'ল সেই আপোনাৰ যি হ'ল অমল হ'ব সেইটি মুখ্যমন্ত্ৰী আপোনাৰ যদি চোচাইটি যায়কি সেইবে আৰু আপোনাৰ সেই শুভাৰম্ভ কৰোঁ সমিতিগুকে ছোট চাছি আৰু নামমাত চাছী ৰেজিষ্ট্ৰেচনক গুৰুত্ব দিয়া যাব যা দ্বাৰা চাছী অৰ্থনৈতিক বাশ হ'ব মই আপোনাক কৈছিল আপোনালোকৰ ৰেজিষ্ট্ৰেচন ঠিক ঠাক হ'ব নাই সেইটো পুখুপুংখ আপোনাৰ সেই হ'ল দেখিব ৰাজ্যৰে মোট পঁচিছশ দশ আপোনাৰ চোচাইটি দুইশ দশ লাফ আপোনাৰ অঁ চাছীপাই সময় সমিতি ডাটা বেছি কম্পিউটৰীকৰণ কাৰণ কৰাচী সময় সমিতি ডাটা বেছি কম্পিউটৰীকৰণ কৰা আপোনাৰ কম্পুটৰকৰণ আপোনাৰ সোচাইটি ভাগৰ সব কম্পুটৰকৰণ আপোনাৰ কৰা কেন্দ্ৰ চৰকাৰ গত দশ বৰ্ষ হৈ যাব চাছীপাই সহায়ত দেওচন যাৰ নেতৃত্ব নেওচোন অমিত শ্বাহ আপোনাৰ কেন্দ্ৰবি আপোনাৰ যা দে কেন্দ্ৰ চৰকাৰ তৰফু তাৰ মনিটৰিং কৰোঁ আপোনাৰ অমিত শ্বাহ ଧାନ କିଣା ସମୟରେ କମ୍ପ୍ୟୁଟରୀକରଣକୁ ଅଧିକ ଗୁରୁତ୍ୱ ଦିଆଯିବ ପ୍ରତି ପଞ୍ଚାୟତରେ ହେବ ସମୟ ସମିତି ଯାହାର ଆବଶ୍ୟକ ରହିଛି ଅନ୍ୟପଟେ ଧାନ କିଣା ପାଇଁ ସମୟ ସମିତି କାମକୁ ସୀମିତ ରଖାଯିବ ନାହିଁ ବରଂ ସମସ୍ତ କ୍ଷେତ୍ରରେ ଆଳୁ ଆଉ ଅନ୍ୟ ଚାଷ ଅମଳ ଲାଗି ସହାୟତା ପ୍ରଦାନ କରାଯିବ ତ ଏହାଦରେ ଆପଣଙ୍କୁ ମଧ୍ୟ କୁହାଯାଇଛି ଆସନ୍ତା ଅକ୍ଟୋବର ପାଞ୍ଚ ତାରିଖ ଅର୍ଥାତ୍ କାଲି ଚାଷୀଙ୍କୁ ପିଏମ୍ କିଷାନ ଯୋଜନାରେ ଅଠରତମ କିସ୍ତି ପ୍ରଦାନ କରାଯିବ ପ୍ରଧାନମନ୍ତ୍ରୀ ନରେନ୍ଦ୍ର ମୋଦି ଚାଷୀଙ୍କୁ ପିଏମ୍ କିଷାନର ରାଶି ପ୍ରଦାନ କରିବେ প্ৰত্যেক জিলা স্তৰৰে সমস্ত যে উৎসাহিতা কৰ আপোনাৰ জানিব আপোনাৰ কালি প্ৰধানমন্ত্ৰী কিষাণ সন্মান যিহেতু আপোনাৰ অথতম গীঠি আপোনালোকৰ চাছৰ একাউণ্টটো আচিব চাছীক উৎসাহ কৰা আপোনাৰ গোটেই গোটেই আপোনাৰ কাৰ্যক্ৰম দশক বন্ধু ইয়ে থাকিলে আপোনাক কৈ গ'ল যে আপোনাৰ যি ধান কিন্তু গুৰুত্বপূৰ্ণ অপডেট আছিলে আপোনালোকে পুখুৰানুখ কৈ গ'লি দশক বন্ধু মহাবুতি আজিকালি ভিডিঅ'টো বুজি পাৰি যদি আপোনাৰ এবাৰ আমাৰ চেনেল অলপ মই তামুক কৰ্ডনো দশবু